नमस्कार बंधुअल सानी टेक्नोलॉजी यूट्यूब चेनेल मैं सानी अपना सकुके पुनर्बार स्वागत जानसो तो बंधु बान्धवी आज सन्ध्या अपनलोर नटाक गुरुत्वपूर्ण खबर ऊल्से गोटेक खबरे अपनलोर बहुते गुरुत्वपूर्ण तो सम्पूर्णक भिडिओ शेष लेकिन स्किप नक चायक तो बंधु बान्धवी एतियालैके जदि भिडिओ लाइक करा नाय प्लीज एटा लाइक करिबो भिडिओ शेयर करिबो आपनालोकर फ्रेंड सकलर माजत आरो एतियालैके जदि ए चेनेल तो सबस्क्राइब करा नाय प्लीज सबस्क्राइब करि साइडत थका जदि बेल आइकन आछे प्रेस करि অল অপশন টো ক্লিক করিবো মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ' সমূহ দিম তেতিয়া আপোনালোকে সকলোকে ফাস্টত নোটিফিকেশন সমূহ পাই থাকিব তো বন্ধু বান্ধৱী সকল আহক ভিডিঅ'টো আৰম্ভ কৰো বন্ধু বান্ধৱী সকল আজি সন্ধিয়াৰ প্ৰথম খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ নতুন চৰকাৰী আসনি ঘোষণা মুখ্যমন্ত্ৰীৰ এই সকল হিতাধিকাৰীয়ে পাব 2,05,00,000 টকা বিভিন্ন চৰকাৰী আসনিৰ দৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সোমবাৰে গুৱাহাটীৰ খানাপাৰাস্থিত প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অসম অসামৰিক খাদ্য যোগান নিগমৰ অধীনত ধানবনা মিল স্থাপন আসনিৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে 2021 চনৰ বিধানসভা নিৰ্বাচনলৈ ডিম চমু চাপি অহাৰ লগে লগে ৰাজ্য চৰকাৰে এখনৰ পিছত আনখন আঁচনি ঘোষণা কৰিবলৈ তৎপৰ হৈ পৰিছে বিভিন্ন চৰকাৰী আঁচনিৰ দৰেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সোমবাৰে গুৱাহাটীৰ খানাপাৰাস্থিত প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অসম অসামৰিক খাদ্য যোগান নিগমৰ অধীনত ধানবনা মিল স্থাপন আঁচনিৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে এই অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ উপৰি অসামৰিক খাদ্য যোগান বিভাগৰ মন্ত্রী ফণীভূষণ চৌধুৰী মন্ত্রী কেশৱ মহন্ত মুখ্যমন্ত্রীৰ প্রেস উপদেষ্টা ঋষিকেশ গোস্বামী মন্ত্রী নবকুমার দলৰে লগতে অন্যান্য বিষয়ববীয়াসকল ৰাজ্যত শস্য উৎপাদন তথা উৎপাদিত শস্য চপোৱা আৰু তাৰ পাছৰ কাম কাজ ত্বৰিত কৰাৰ উদ্দেশ্যে মুখ্যমন্ত্রীৰ নিৰ্দেশ মৰ্মে গ্ৰহণ কৰা হৈছে এই আঁচনি ধানবনা মিল স্থাপনৰ বাবে উদ্যোগীসকলক দুটা বিভাগত ক্ৰমে 10,00,000 টকা আৰু 15,00,000 টকাৰ সাহায্য প্ৰদান কৰাৰ ব্যৱস্থা কৰা হৈছে এই আঁচনিৰ অধীনত ঘণ্টাত 1 টন ধান বানিব পৰা পাৱাৰ থকা 100টা মিলৰ বাবে 10,00,000 টকাকৈ আৰু ঘণ্টাত 2 টন ধান বানিব পৰা 70টা মিলৰ বাবে 15,00,000 টকাৰ কেপিটেল ডাবচিডিৰ ব্যৱস্থা কৰা হৈছে এই আঁচনিৰ জৰিয়তে আৰু আজিৰ 2 নম্বৰ খবৰটি হৈছে অহা 30 ছেপ্টেম্বৰলৈকে আন্তৰ্জাতিক উৰণ নিষিদ্ধ মহামাৰী কৰোনা ভাইৰাছৰ সংক্ৰমণৰ মাত্ৰা বৃদ্ধি পাই থকাৰ পৰিপ্ৰেক্ষিতত আন্তৰ্জাতিক বিমান উৰণৰ নিষেধাজ্ঞা 30 ছেপ্টেম্বৰলৈ বৃদ্ধি কৰা হৈছে ভাৰতীয় অসামৰিক বিমান নিয়ন্ত্ৰক DGCAই কালি এই কথা ঘোষণা কৰিছে এক বিবৃতিত DGCAই এই জাৰি কৰা নিৰ্দেশনা অনুসৰি 30 ছেপ্টেম্বৰলৈকে আন্তৰ্জাতিক বিমান সেৱা বন্ধ হৈ থাকিলেও নিৰ্বাচিত আকাশী পথত কৰ্তৃপক্ষৰ দ্বাৰা বিশেষ অনুমতিত বিমান উৰণ চলি থাকিব তাৎপৰ্যপূৰ্ণ যে কৰোনা ভাইৰাছ মহামাৰীয়ে দেশৰ লগতে সমগ্ৰ বিশ্বত সংহাৰী ৰূপ লোৱাৰ পৰিপ্ৰেক্ষিতত যোৱা 23 মাৰ্চত আন্তৰ্জাতিক বিমান সেৱা সম্পূৰ্ণকৈ বন্ধ কৰি দিয়া হৈছিল অৱশ্যে বিদেশত আবদ্ধ হৈ থকা ভাৰতীয় লোকসকলক স্বদেশলৈ উভতাই অনাৰ বাবে বন্দে ভাৰত মিছনৰ বিমান যোৱা মে মাহৰ পৰা জুলাইলৈকে চলিছিল এই সময়ছোৱাত বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা ভাৰতীয় লোকসকলক বিমানেৰে উভতাই অনা হৈছিল অৱশ্যে DGCAৰ দ্বাৰা বিশেষ অনুমতিপ্ৰাপ্ত মালবাহী বিমান আৰু বিশেষ বিমানৰ উৰণ অব্যাহত আছে আৰু আজিৰ 3 নম্বৰ খবৰটি হৈছে 1 ছেপ্টেম্বৰ অৰ্থাৎ আজিৰে পৰা সলনি হৈছে এইসমূহ কথা নাজানিলে হ'ব ডাঙৰ লোকচান 1 ছেপ্টেম্বৰৰ পৰা সাধাৰণ মানুহৰ জীৱনৰ কিছু দিশ সালসলনি হৈছে যি সলনি হৈছে তাৰ মাজত আছে LPG হোম লোন EMI এয়াৰলাইনছসহ একাধিক বিষয় ইয়াৰ প্ৰভাৱ পোনে পোনে পৰিব মধ্যবিত্তৰ ওপৰত 1 ছেপ্টেম্বৰ অৰ্থাৎ আজিৰ পৰা সাধাৰণ মানুহৰ জীৱনৰ কিছু দিশ সালসলনি হৈছে যি সলনি হৈছে তাৰ মাজত আছে LPG হোম লোন EMI এয়াৰলাইনছসহ একাধিক বিষয় ইয়াৰ প্ৰভাৱ পোনে পোনে পৰিব মধ্যবিত্তৰ ওপৰত একে সময়তে দেশৰ আন প্ৰান্তত জাৰি হৈছে আনলক ফ'ৰৰ নিৰ্দেশনাৱলী LPG চিলিণ্ডাৰৰ মূল্য সলনি কৰোনাৰ কাৰণে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈ মধ্যবিত্তৰ অৱস্থা তথ্যবচ কিন্তু ইয়াৰ মাজতে কিছু স্বস্তিৰ খবৰ প্ৰত্যেক মাহৰ প্ৰথম দিনটোত গেছ চিলিণ্ডাৰৰ মূল্য সলনি কৰা হয় ছেপ্টেম্বৰত LPG CNG তথা PNGৰ দাম কমাৰ পূৰ্ব ইংগিত প্ৰকাশ মহঙা হ'ব বিমান যাত্ৰা প্ৰথম ছেপ্টেম্বৰৰ পৰা বাঢ়িছে বিমানৰ ভাড়া চিভিল এভিয়েশ্যন মিনিষ্ট্ৰীয়ে ঘৰুৱা তথা আন্তঃৰাষ্ট্ৰীয় বিমানৰ ASF চাৰ্জ বৃদ্ধি কৰিবলৈ লৈছে আজিৰে পৰা ASF 150 টকাৰ সলনি হ'ব 160 টকা
আন্তঃৰাষ্ট্ৰীয় বিমানৰ ক্ষেত্ৰত $4.85ৰ পৰিৱৰ্তে $5.2 লোৱা হ'ব। পৰিসেৱা আৰম্ভ কৰিব ইণ্ডিগোয়ে আজিৰে পৰা বিমান সেৱা ধাপে ধাপে আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে ইণ্ডিগোয়ে। আৰম্ভ হ'ব প্ৰয়াগৰাজ কলকাতা চুৰাটৰ বিমান সেৱা, ভূপাল লক্ষ্ণৌ ৰোডত কোম্পানীৰ 180খন আসনৰ এয়াৰবাছ 320খন চলাব ইণ্ডিগোয়ে। সদ্যহতে সপ্তাহৰ 3 দিন সোমবাৰ বুধবাৰ আৰু তথা শুকুৰবাৰে চলিব এই বিমান। EMIৰ সময়সীমা পৰিৱৰ্তন, কৰোণা সংকটৰ কালত গ্ৰাহকসকলে যি লোন লৈছিল তাৰ EMI দিয়াৰ সময়সীমা 30 আগষ্টত অন্ত পৰিছে। ষ্টেট বেংক তথা পাঞ্জাব নেশ্যনেল বেংক এই সপ্তাহত এই সন্দৰ্ভত ঘোষণা কৰিব পাৰে। বেংকিং ছেক্টৰে এই সময়সীমা আৰু বঢ়াবনে নাই সেয়া পৰিষ্কাৰ হোৱা নাই। ধৰ্মঘট কৰিব পাৰে অ'লা উবেৰ চালকসকলে। দিল্লী NCR ছেক্টৰত 1 ছেপ্টেম্বৰত অ'লা উবেৰ চালকসকলে ধৰ্মঘট কৰিব পাৰে। ভাড়া বৃদ্ধিৰ লগতে একাধিক দাবীলৈ ক্ষুদ্ৰ হৈ আছে চালকসকল। কমেও 2 লাখ কেব চালকে এই ধৰ্মঘটত অংশগ্ৰহণ কৰিব পাৰে। ছেপ্টেম্বৰ মাহৰ পৰা GST আদায়ত পলম হ'লে 18% সুত ভৰিব লাগিব। আৰু আজিৰ পাছৰ খবৰটি হৈছে সুখবৰ, হাগফালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য। জানক আপোনাৰ চহৰত পেট্ৰল ডিজেল আৰু ৰন্ধন গেছৰ মূল্য কিমান। প্ৰতি মাহৰ আৰম্ভণিতে ৰন্ধন গেছৰ মূল্য নিৰ্ধাৰণ কৰা হয়। আনহাতে প্ৰতিদিনে পোৱা পেট্ৰল ডিজেলৰ নতুন নিৰিখ জাৰি কৰে তৈল কোম্পানীসমূহে। ৰন্ধন গেছৰ নতুন মূল্য নিৰ্ধাৰণ, প্ৰতি মাহৰ আৰম্ভণিতে ৰন্ধন গেছৰ মূল্য নিৰ্ধাৰণ কৰা হয়। ছেপ্টেম্বৰ মাহৰ কাৰণে জাৰি কৰা নতুন নিৰিখে কিছু সকাহ দিয়াৰ আশা। গুৱাহাটীত প্ৰায় 33% হ্ৰাস পাইছে ৰন্ধন গেছৰ ঘৰুৱা 14.5 কিলোগ্ৰাম চিলিণ্ডাৰৰ মূল্য। বৰ্তমান গুৱাহাটীত এই চিলিণ্ডাৰৰ মূল্য 610 টকা। জানক অসমৰ আন চহৰত কি কি নিৰিখ তালিকাত যোৱা মাহৰ এই মাহৰ নিৰিখ। ইয়াতে তালিকাসমূহ দিয়া আছে। ইয়াতে দিয়া হৈছে চিটি ছেপ্টেম্বৰ 2020, আগষ্ট 2020। ঠিক আছে, তো আপোনালোকে যদি এই লিষ্টখন চাব বিচাৰিছে তেনেহ'লে ডেছক্ৰিপশ্যনত পাব, নহ'বা মই ধুনীয়াকৈ এবাৰ দেখুৱাই দিছোঁ। বাক্সা, বৰপেটা, বিশ্বনাথ, বঙাইগাঁও এনে গোটেইখিনি দিয়া আছে, আপোনালোকে স্ক্ৰীনশ্বট ভালকৈ মাৰি চাব পাৰিব। ঠিক আছে, যদি মই জনাই দিওঁ তেনেহ'লে বহুত ডাঙৰ হৈ যাব ভিডিঅ'টো। আৰু ইয়াতে নগাঁও দিয়া আছে, যিসকল নগাঁও ডিষ্ট্ৰিক্ট মোৰ ইয়াতে নগাঁও 664 টকা ছেপ্টেম্বৰ মাহত আৰু আগষ্টত 664 টকা, 50 পইচা কম হৈছে। দেখিছে, 50 টকা বেছি হৈছে ছেপ্টেম্বৰ মাহত, আগষ্টত 664 টকা আছিলে। তো এনেকৈ আপোনালোকে চাব পাৰিব। আনহাতে পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিৰ ধাৰা অব্যাহত, জানক আজিৰে পৰা কালিৰ পেট্ৰলৰ নিৰিখ। ইয়াতে দিয়া হৈছে ডিষ্ট্ৰিক্টসমূহ, আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব আপোনালোকৰ ডিষ্ট্ৰিক্টখনৰ অনুযায়ী। তো মই ইয়াতে দেখুৱাই দিছোঁ, তো আপোনালোকে ভালকৈ চাই ল'ব। মাজুলী, নগাঁও, নলবাৰী। এটা লিখিছে, মধ্যবিত্ত শ্ৰেণীক কোঙা কৰি অব্যাহত থকা মূল্যবৃদ্ধিৰ মাজতে ডিজেলৰ মূল্যও আকাশলংঘী হৈছে, জানক আজিৰ আৰু কালিৰ ডিজেলৰ নিৰিখ। ইয়াতে দিয়া হৈছে, তো আপোনালোকে নিশ্চয় দেখিব পাৰিছে। আৰু আজিৰ পাছৰ খবৰটি হৈছে, ছাত্ৰ ছাত্ৰী নথকা কলেজৰ শিক্ষকক চৰকাৰীকৰণ কিয় কৰিব, ফেচবুককহে কৰি থাকিব। এই মন্তব্য কৰি শিক্ষামন্ত্ৰীয়ে কয়, 2006ৰ প্ৰাদেশীকৰণ আইনমতে কোনো লোকে প্ৰাদেশীকৰণৰ বাবে কলেজ স্থাপন কৰাটো আইনমতে দণ্ডনীয়, কলেজ চৰকাৰে স্থাপন কৰিব। অপ্ৰাদেশীকৃত কলেজক প্ৰাদেশীকৰণ কৰা আৰু চৰকাৰে নীতি সন্দৰ্ভত কেতবোৰ স্পষ্ট নীতি নিৰ্দেশনা ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মঙলবাৰে অসম বিধানসভাৰ মজিয়াত শিক্ষামন্ত্ৰী ডক্টৰ শৰ্মাই শিক্ষা বিভাগৰ কেতবোৰ প্ৰশ্নৰ উত্তৰ দি এই ঘোষণাৰাজি কৰে। সদনত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে, ছাত্ৰ নোহোৱা কলেজৰ শিক্ষকক প্ৰাদেশীকৰণ কৰিলে কি কৰিব, তেওঁ ফেচবুক কৰিহে কটাব। তাৰ সলনি তেনে শিক্ষকক বেলেগ চৰকাৰী চাকৰিত নিযুক্তি দিয়াৰহে ব্যৱস্থা কৰিব লাগে, নহ'লে অন্য শিক্ষক মৰেলি ডাউন হ'ব। এটা বিষয়ত যদি ছাত্ৰ ছাত্ৰীয়ে নাথাকে, শিক্ষকজনে ফেচবুক কৰি কটাব, বাকী বিষয়ৰ শিক্ষকে ক্লাছৰ ওপৰত ক্লাছ কৰি কটাব। এই মন্তব্য কৰি শিক্ষামন্ত্ৰীয়ে কয়, 2006ৰ প্ৰাদেশীকৰণৰ আইনমতে কোনো লোকে প্ৰাদেশীকৰণৰ বাবে কলেজ স্থাপন কৰাটো আইনমতে দণ্ডনীয়, কলেজ চৰকাৰে স্থাপন কৰিব, ব্যক্তিগতভাৱে কিয় কৰিব। সেয়ে নতুনকৈ 15খন কলেজ চৰকাৰে স্থাপন কৰাৰ সিদ্ধান্ত লৈছে। চৰকাৰে প্ৰয়োজনমতে চিকিৎসা মহাবিদ্যালয় স্থাপন কৰাৰ দৰে কলেজো স্থাপন কৰিব পাৰিব, কিন্তু প্ৰাদেশীকৰণৰ বাবে কোনো লোকে কলেজ স্থাপন কৰিব নোৱাৰিব, সদনত জনালে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।
আর আজির পাছর খবরটি হৈছে পিপি কিট পিন্ধি তরুণ গগৈর স্বাস্থ্যর বুজ ললে হিমন্ত বিশ্ব শর্মার রকিবুল হুসেইনে। আজি কোভিড নাই বুলি উপেক্ষা করিব নোৱাৰি রকিবুল হুসেইন মন্ত্রী হিমন্ত বিশ্ব শর্মাক ধন্যবাদ রকিবুল হুসেইনের। পিপি কিট পরিধান করে পৃথকে পৃথকে কোভিড নাইন্টিনত আক্রান্ত প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈক সাক্ষাৎ করে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার আর প্রাক্তন কংগ্রেসী মন্ত্রী তথা বর্তমানের বিধায়ক রকিবুল হুসেইনে। আজি দুপুরিয়া প্রায় 1 বজাত রকিবুল হুসেইনে বিধায়ক নুরুল হুদ্রা আর আব্দুল কালাম রশিদেও জিএমসিএইচত চিকিৎসাধীন হয়ে থাকা গগৈর স্বাস্থ্যর বুজ লয়। চিকিৎসাধীন হয়ে থাকা অবস্থাতে পিপি কিট পরিধান করে গগৈক সাক্ষাৎ করে রকিবুল হুসেইনে। গগৈক সাক্ষাৎ করে আহি রকিবুল হুসেইনে সংবাদ মাধ্যমের আগত কয়, আমি কোভিড নাইন নাই বলে অপেক্ষা করব নো, ময়ো যেহেতু এই ভাইরাসের কবলত পড়েছিল গতি ময়ো এই বেমার সত্য নহয় বলে কব নো, সকলে সাবধানতা অবলম্বন করব লাগে। ইপিনে তরুণ গগৈর স্বাস্থ্যর বুজ লওয়ার স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক ধন্যবাদ জানায় রকিবুল হুসেইনে। ইপিনে রকিবুল হুসেইনের পাছতে বিধানসভার অধিবেশনের সদনের অন্তরত পুনের গগৈর স্বাস্থ্যর বুজ লোবলে যায় স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। কালি নিশাও গগৈর দেহত অক্সিজেনের পরিমাণ হ্রাস পার খবর লাভ করে জিএমসিএইচত উপস্থিত হয়েছিল মন্ত্রীগী। নিশা প্রায় 11:30 গগৈর দেহত অক্সিজেনের পরিমাণ 88% হ্রাস পায়। অক্সিজেনের মাত্রা হ্রাস পাত নিশায় চিকিৎসকে 1 ইউনিট প্লাজমা দিয়ার পর্যাপ্ত পরিমাণে অক্সিজেন যোগান ধরে। তারপরে তরুণ গগৈর দেহত অক্সিজেনের পরিমাণ 96% আর 97% বৃদ্ধি পয়া বলে মন্ত্রীগীয়ে টুইটত জানায়। নিশায় গগৈর পুত্র গৌরব গগৈর সঙ্গে টেলিফোনিক বার্তালাপ করে মন্ত্রীগীয়ে। বর্তমান গগৈর অবস্থা ক্রমান্বয়ে সুস্থির হয়ে আছে বলে জানিপরা গৈছে। গগৈ কিছু পরিমাণে খাদ্য গ্রহণ করা বলেও জানিপরা গৈছে। আর আজির পাছর খবরটি হয়েছে তারা ডাঙর খবর, বেহারবাড়ী আউটপোস্ট মোহন করোনা ভাইরাসত আক্রান্ত। করোনাত আক্রান্ত দীপজ্যোতি কেওঁত বেহারবাড়ী আউটপোস্টর মোহনের চরিত্রত অভিনয় করে কম সময়ের ভিতরতে জনপ্রিয়তা অর্জন করেছিল দীপজ্যোতিয়ে। ফেসবুক পোস্ট যোগে করোনা আক্রান্ত হওয়ার কথা ব্যক্ত করে অভিনেতাজনে। তেওঁৰ সংস্পর্শত অহা সকলকে কোভিড টেস্ট করবলৈ আহ্বান জানায়। আর আজির শেহতীয়া খবরটি হয়েছে করোনা ভাইরাসত আক্রান্ত বেহারবাড়ী আউটপোস্টর কে কে মোহন। জনপ্রিয় কৌতুক অভিনেতা সিদ্ধার্থ শর্মার করোনাত আক্রান্ত। বেহারবাড়ী আউটপোস্ট অসমীয়া ধারাবাহিকত অভিনয় করে কম সময়তে জনপ্রিয়তা অর্জন করে অভিনেতাজনে। করোনা ভাইরাসত আক্রান্ত অভিনেতাগী বর্তমান হোম আইসোলেশনত আছে বলে জানিপরা গৈছে। ফেসবুকত এক পোস্ট যোগে এই কথা জানিবলৈ দিয়ে অভিনেতাজনে। তো বন্ধু বান্ধবী সকল, আজি এই ভিডিওটির মাধ্যমে আপনার বহুকটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবরকিটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটা সাবস্ক্রাইব করব একবারে নাপাহরিব এনেকা ধরনের রেগুলার খবর সমূহ পাই থাকিবলে। তো বন্ধু বান্ধবী সকল, আজিলে বাই বাই, আকো নেক্সট ভিডিওত লগ পাম। জয় আয়।